নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, প্ৰত্যেক দিনাই এই কাম কৰিব পাৰিলে ভাল ফল নিশ্চয় লাভ কৰিব পাৰিব, আৰু চাকৰি ক্ষেত্ৰত যদি কিবা বাধা আহে সকলোবোৰ দূৰ হয়। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। শাস্ত্ৰৰ মতে মানুহৰ জীৱনত সাফল্য, ব্যৰ্থতা, সুখ দুখ এই সকলোবোৰ গ্ৰহৰ দ্বাৰাই প্ৰভাৱিত হৈ থাকে। সূৰ্য দেৱতাৰ কল্যাণে জগতৰ প্ৰাণৰ সৃষ্টি আৰু ৰক্ষা কৰে। এই বিশ্ব ব্ৰহ্মাণ্ডত সূৰ্যই হৈছে একমাত্ৰ দেৱতা যাক আমি প্ৰত্যক্ষভাৱে দৰ্শন কৰাৰ সৌভাগ্য অধিকাৰী। সূৰ্য দেৱতা সকলো গ্ৰহ নক্ষত্ৰক প্ৰভাৱিত কৰি থাকে। সূৰ্য দেৱতা সকলোৰে আৰাধ্য দেৱতা। সূৰ্য দেৱতাক ৰাতিপুৱাই প্ৰণাম কৰিলে বহুতো ভাল ফল লাভ কৰিব পাৰে। আপুনি প্ৰত্যেক দিনে ৰাতিপুৱা উঠি একো নোখোৱাকৈ সূৰ্য প্ৰণাম কৰিব লাগে, আৰু এই সূৰ্য প্ৰণামটি আপুনি সদায় ৰাতিপুৱা অৱশ্যে এবাৰ হ'লেও কৰিবলৈ চেষ্টা কৰিব। এই সূৰ্য প্ৰণাম কৰিলে সকলো দুখ দূৰ হয়, আৰু বিজনেছৰ ক্ষেত্ৰতে হওক বা চাকৰি ক্ষেত্ৰতে যদি বাধা বিঘিনি আহে সকলোবোৰ দূৰ হয়। এই সূৰ্য প্ৰণামৰ মন্ত্ৰটি হৈছে ওম জবা কুসুম শংকাসং কাশ্যপেয়ং মহাদৈত্যিম ধান্তাৰিং সৰ্বপাপকনং পনতু হস্মি দিবাকৰম। এই মন্ত্ৰটি তিনিবাৰ জপ কৰিলে সকলো দুখ দূৰ হয়। আজিলৈ ইমানেই, ধন্যবাদ।